নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ কাৰ্নেল জব গুৰু চেনেললৈ। আপোনালোকৰ বাবে আছে এটা গুৰুত্বপূৰ্ণ খবৰ। যিসকল কেণ্ডিডেটে যোৱা 24 ফেব্ৰুৱাৰীত ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াই মুকলি কৰা অফিচ এটেণ্ডেণ্ট পষ্টটোৰ বাবে অনলাইন আবেদন এপ্লাই কৰিছিল, সেই পষ্টটোৰ বাবে যোৱা 31 মাৰ্চত ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াই অনলাইন এক্সাম কল লেটাৰ মানে এডমিট কাৰ্ড ইতিমধ্যে মুকলি কৰি দিছে। গতিকে বন্ধুসকল, এডমিট কাৰ্ড কেনেদৰে ডাউনলোড কৰিব, এক্সাম কেতিয়া হ'ব আৰু এই এক্সামটোৰ চিলেবাছ কি হ'ব পাৰে, এই সকলোবোৰ কথা জানিবলৈ ভিডিঅ'টোৰ শেষলৈকে নিশ্চয় চাব। পোষ্টটো হৈছে অফিচ এটেণ্ডেণ্ট। টোটেল ভেকেঞ্চি আছিলে 841টা। ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াই এই এক্সামটো কণ্ডাক্ট কৰিছে আৰু এক্সামৰ টাইপ হৈছে অনলাইন। আপোনালোকে অনলাইন এই এক্সামটো দিব পাৰিব আৰু লগতে এক্সামৰ ডেট হৈছে 9 আৰু 10 এপ্ৰিল। আপোনালোকৰ এডমিট কাৰ্ডত অলৰেডি এক্সামৰ যিটো চেণ্টাৰ আছে সেই চেণ্টাৰটো দিয়া থাকিব। আপোনালোকে সেই মেনশ্যন কৰা চেণ্টাৰত গৈ এক্সামটো দিব লাগিব। হাউ টু ডাউনলোড RBI অফিচ এটেণ্ডেণ্ট এডমিট কাৰ্ড। আপোনালোকে অফিচিয়েল ৱেবছাইটলৈকে যাব। এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত অফিচিয়েল লিংকটো দিয়া আছে। তাৰপিছত RBI অফিচ এটেণ্ডেণ্ট এডমিট কাৰ্ড ডাউনলোড লিংকটো পাই যাব। তাত গৈ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আৰু পাছৱাৰ্ডটো ডেট অফ বাৰ্থ হিচাপে এণ্ট্ৰি কৰিব আৰু লগ ইন বটনত প্ৰেছ কৰাৰ পিছত আপোনালোকে আপোনালোকৰ এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব। এতিয়া মই অকণমান এই এক্সামটোৰ চিলেবাছৰ বিষয়ে আপোনালোকৰ লগত আলোচনা কৰিব খুজিছোঁ। এক্সামটো আপোনালোকৰ মাল্টিপল চইচ এক্সাম হ'ব। লগতে আপোনালোকৰ ৰিজনিঙত থাকিব 30টা কুৱেশ্যন আৰু মেক্সিমাম মাৰ্ক হ'ব 30, আৰু জেনেৰেল ইংলিছৰ বাবে 30টা কুৱেশ্যন আৰু মেক্সিমাম মাৰ্কছ হ'ব 30। জেনেৰেল এৱাৰনেছতো ঠিক তেনেদৰে 30টা কুৱেশ্যন থাকিব আৰু মেক্সিমাম মাৰ্কছ 30 থাকিব, আৰু নিউমেৰিকেল এবিলিটিৰ বাবে থাকিব 30টা কুৱেশ্যন আৰু মেক্সিমাম মাৰ্কছ থাকিব 30। গতিকে আপোনালোকৰ টোটেল সময় হ'ব 90 মিনিট আৰু নাম্বাৰ অফ কুৱেশ্যনছ হ'ব 120 আৰু মেক্সিমাম মাৰ্কছ থাকিব 120। এই এক্সামটোত আপোনালোকৰ নিগেটিভ মাৰ্কিঙো থাকিব। এটা ভুল উত্তৰৰ বাবে আপোনালোকৰ 1/4 মাৰ্ক ডিডাক্ট কৰা হ'ব প্ৰতিটো শুদ্ধ এনচাৰৰ পৰা। এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত অফিচিয়েল চিলেবাছৰ লিংকটো দিয়া আছে। আপোনালোকে এবাৰ ভালদৰে চাই ল'ব আৰু আপোনালোকৰ যদি কিবা অসুবিধা থাকে তেনেহ'লে কমেণ্ট বক্সত জনাব। গতিকে ধন্যবাদ বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব আৰু আগন্তুক ভিডিঅ'সমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব।